মই কৌশিক স্বাগতম জনাইছো আপোনালোকক ক্রিয়েটিভ থটছৰ আন এটা ভিডিঅলৈ। আমি বহুদিন ভিডিঅ' দিব পৰা নাই, আজি এটা কুৱেশ্যন লৈ আহিছোঁ। চিৰিটোৰ ওপৰত ভিডিঅ' দি আছিলোঁ, কুৱেশ্যন এটা লৈ আহিছোঁ, কুৱেশ্যনটো আলোচনা কৰিম। বিশেষ বেলেগ একো নাই, টপিক একো নলওঁ। কুৱেশ্যনটো মই পঢ়ি দিছোঁ, আপোনালোকে এইটো দেখিছে বোৰ্ডত কুৱেশ্যনটো লিখা আছে। কুৱেশ্যনটো কি কৈ আছে চাওক। এনেকুৱা কুৱেশ্যন মানে কি প্ৰব্লেম পায় বুলি মোক বহুতে কৈছে, দুটা মানে হোৱাটছআপত মেছেজ কৰি কৈছে দুজন মানে। তাৰ কাৰণে এইটো কুৱেশ্যন ললোঁ। কি কৈছে, হাৰুণ ওৱেন টু এ ফ্ৰুইট শ্বপ। হাৰুণ এখন ফ্ৰুইটৰ দোকানত গৈছে। হি বট ওৱান এণ্ড এ হাফ ডজন বেনেনাজ। কিমান কিনিছে সি বেনেনা? ওৱান এণ্ড এ হাফ ডজন। সেইটো আপোনালোকে চাব লাগিব কিমান কিনিছে। ফাৰ্ষ্ট ওৱান এণ্ড এ হাফ ডজন বেনেনাজ এট দ্য ৰেট অফ 2.50 পাৰ বেনেনা। পাৰ বেনেনা বুলি কৈছে মানে কি, এটা কলত কিমানকৈ কিনি আছে সি 2.50 টকা সি এটা কলত দি আছে। আৰু কেনেকুৱা কিমানটা কল কিনিছে সি, কলটো আমাৰ তাৰ হিচাপত দিয়া নাই, ডজনত দিছে ওৱান এণ্ড এ হাফ ডজন। আমি জানো, আমি কি জানো, এক ডজনত 12টা থাকে। তো এক ডজনত যদি 12টা আছে, সি কি কিনি আছে, ওৱান এণ্ড হাফ ডজন, মানে ডেৰ ডজন বেনেনা কিনি আছে। এক ডজনত যদি 12টা হয়, ওৱান এণ্ড হাফ ডজন কিমান হ'ব, ওৱান এণ্ড হাফ ডজনত কিমানটা হ'ব, 18টা হ'ব। সেইটো চবেই জানে আৰু, সেইটো ক'বলগীয়া একো নাই। এক ডজনত 12টা আৰু হাফ ডজনত 6টা, মানে 12 × 6 কিমানটা, 18টা। আমি চবেই জানো এটা কলত যদি আমাক দাম দিয়াই থাকে, 18টা কলত যদি দাম উলিয়াব লাগে, তো এটা কলৰ দামটোৰে আমি কি কৰিব লাগে, যিমানটা কলত দাম উলিয়াব লাগে সেইটো পূৰণ কৰিব লাগে, কলে হওক আপেল হওক যি নহওক। তো এটাত যদি আমাৰ 2.50 আছিল, 18টাত কিমান হ'ব আমাৰ, 18 × 2.50। এইটো মুখে মুখে পূৰণ কৰি ল'ব, পটাপট পূৰণটো কৰিব, কি হ'ব, 18ৰে পূৰণ কৰিছোঁ। 18 শূন্য গুণ কিমান হ'ব, এইটো 0। 18 + 0 কিমান হ'ব, 90 ৰ 0 হাতে গ'লে কিমান, 9 ৰ 18 কিমান, 36 36 আৰু 9 কিমান হ'ব, 45। দশমিক ইয়াতে কেইটাৰ আগত আছিল, দুটাৰ আগত আছিল, ইয়াতে আমি দশমিক দুটাৰ আগত দি দিব লাগিব। তাৰমানে এইটো হ'ল 45.00 ইমান টকা। টকাটো লিখা নাই মই, এইফালে জেগা নাই। তো বেনেনাৰ দামটো ওলাই গ'ল। তাৰপিছত কি কৈ আছে, 3 1/2 কিলোগ্ৰাম আপেলছ এট 57.60 পাৰ কেজি। পাৰ কেজি মানে এক কেজিৰ দাম কিমান আছে, 57.60 টকা। আৰু কিমান কিলোগ্ৰাম কিনিছে সি, 3 1/2 কিলোগ্ৰাম। তাৰ আগতে এইখিনি কৰাৰ আগতে মই এটা কথা কৈ দিওঁ, আমি সকলোৱে জানো যে এক কিলোগ্ৰামত কিমান থাকে, 1 কেজি ইজ ইকুৱেল টু 1000 গ্ৰাম। সেইটো আমি জানো, এক কেজিত সদায় 1000 গ্ৰাম থাকে। তো 1000 গ্ৰামক যদি আমি চাৰিৰে হৰণ কৰোঁ, আমি কিমান পাই যাওঁ, 250 গ্ৰাম পাই যাওঁ। 1000ক যদি আমি চাৰিৰে হৰণ কৰোঁ, আমি কিমান পাওঁ, 250 গ্ৰাম পাই যাওঁ। মানে যিটো আমি এক পোৱা হিচাপত, যিটো আমি সাধাৰণ বজাৰত গ'লে যিটো আমি ইউজ কৰোঁ। তো যদি আমি 1000 গ্ৰামৰ দামটোক চাৰিৰে হৰণ কৰি দিওঁ, আমি সদায় 250 গ্ৰামৰ দাম পাই যাওঁ। 250 মানে কিমান, এক পোৱা বুলি যিটো কয়। তো যদি 1/2 কেজি লাগে, তেনেকুৱা দুটা ল'লে হৈ গ'ল। যদি 750 গ্ৰাম লাগে, ইয়াৰ পৰা আমি 500 গ্ৰামৰ দামটো উলিয়াব পাৰোঁ, 750ৰ দামটো আমি উলিয়াব পাৰোঁ। কিন্তু এইটো টেকনিক ইউজ কৰি কিনে আমি যদি আমাক 850 গ্ৰাম দিয়াই থাকে, 850 গ্ৰামৰ দামটো কিন্তু আমি এইটো টেকনিকত উলিয়াব নোৱাৰিম। সেইটো আমি পিছত শিকিম, 850 গ্ৰাম কেনেকৈ দাম উলিয়াম। এতিয়া সাধাৰণতে ইয়াতে 250 গ্ৰাম, 500 গ্ৰাম আৰু 750 গ্ৰাম এনেকুৱা ধৰণৰ বস্তুৰ দামটো কেনেকৈ উলিয়াম। আমি ফাৰ্ষ্ট কি কৰিম, 1 কেজিৰ দামটোক চাৰিৰে হৰণ কৰি দিম, দিয়াৰ লগে লগে আমি 250 গ্ৰামৰ পাই যাম। তাৰ লগত যদি মই 2 পূৰণ কৰি দিওঁ, 250 গ্ৰামৰ দামৰ লগত যদি আমি 2 পূৰণ কৰি দিওঁ, তো কি পাই যাম, আমি 500 গ্ৰামৰ দাম পাই যাম। 250 গ্ৰামৰ দামটোৰ লগত যদি আমি 3 পূৰণ কৰি দিওঁ, তেতিয়াহ'লে আমি কি পাই যাম, 750 গ্ৰামৰ দামটো পাই যাম। এইখিনি আমাৰ মেইন কথা, এইখিনি জানিলে আৰু প্ৰব্লেম নাই। তো ইয়াতে আমাক কি কৈ আছে, আৰু তাৰপিছত যদি ডাইৰেক্টলি 1 কেজিৰ পৰা 1/2 কেজিৰ দাম উলিয়াব লাগে, 2 হৰণ কৰি দিম, কাৰণ 1000ক 2 হৰণ কৰিলে 500 গ্ৰাম পাই যায়, মানে 1/2 কেজিৰ দাম পাই যায়। ইয়াতে এতিয়া কি কৈ আছে আমাক, 3 1/2 কিলোগ্ৰাম আপেল কিনি আছে, 3 কিলোগ্ৰাম কিনিছে আৰু 1/2 কিলোগ্ৰাম কিনিছে, মানে 3.5 কিলোগ্ৰাম কিনিছে। তো 1 কিলোগ্ৰামৰ দাম কিমান দিয়া আছে আমাৰ, ইয়াতে দিয়া আছে পাৰ কেজিত কিমানকে, 57.60 কে। তো 57.60 কে যদি আমি কৰোঁ, 57.60 কে ফাৰ্ষ্ট 3 মাল্টিপ্লাই কৰিব লাগিব, তাক ভেল্যু
অফ 3.5 kg আপেল ইজ ইকুয়াল টু ফার্স্ট আমি 3 kg দাম তুললাম 3 kg দামটো কিমান হ'ব 3 × 1 kg কিমান কৈ আছিল আমাৰ 57.60 তো 57.60 প্লাস তাৰ লগত আমি প্লাস কৰিম কিমান হাফ কেজি দামটো তো হাফ কেজি দামটো এতিয়া আমি কিমান ললাম 1 kg দাম যদি 57.60 হয় তাক 2 ডিভাইড কৰিব লাগিব 57.60 কে আমি 2 ডিভাইড কৰি দিলোঁ 2 ডিভাইড কৰিলে কি হ'ব এটো হৰণটো মুখে মুখে কৰিব পাৰি কেনেকে 2 × 5 কিমান বাজাব যদি মুখে মুখে কৰিব নোৱাৰে চাইডত হৰণটো কৰি চাব পাৰে আপোনালোকে 2 × 5 কিমান বাজাব 2 × 2 = 4 1 বাকী ৰ'ল 1টো বাকী ৰ'ল 7 লগত লগলে 17 হ'ল 17 কিমান বাজাব 9 × 18 তো 8 বাৰ দিম 8 × 16 1 বাকী ৰ'ল 16 হ'ল আৰু 8 বাৰ গ'ল আৰু এইটো 0 দশমিকটো যিমান তাৰ আগৰ আছিল সিমান তাৰ আগত দি দিব লাগে দুটাৰ আগত আছিল দুটাৰ আগত দি দিলোঁ তো এইটো কিমান হ'ল 28.80 তাৰমানে আৰু এক দাম হৈ গ'ল আমাৰ 28.80 ইয়াতে আমি যোগ কৰিব লাগিব এইটো 28.80 তো এইটোৰ লগত 3 টো মাল্টিপ্লাই কৰি কিনে পূৰণ কৰি কিনে এইটো যেতিয়া যোগ কৰি দিব আমি 3.5 kg আপেলৰ ভেলু কিমান হ'ব সেইটো পাই যাম এইটো মই কৰি কিনে আগতে কৰিছোঁ আপোনালোকে এইটো কৰি চাব এইটো পূৰণ কৰিলে আমি এইটো পাই যাম 201.00 201.00 কৰি দিছোঁ বাৰু মই পূৰণটো কেনেকৈ কৰিব 30 পূৰণ কৰিলে কিমান হ'ব 0 6 × 18 হাতে গ'ল 1 7 × 21 22 হাতে গ'ল 2 5 × 15 15 17 দশমিক দুটা কৰিছিল দিলোঁ প্লাছ 28.80 এইটো 6 হ'ব 0 0 0 আঠে আঠে ষোল্ল আছে হাতে গ'ল 1 ঠিক আছে এইটো ইমানে গ'ল এইটো এইখিনি টকা হৈ গ'ল 1.5 kg 3.5 kg আমি তাৰপিছত কি আছে আমাৰ 1.5 kg অফ মেংগোজ মেংগো কিনিছে কিমান 1.5 kg কিমান টকা কিনিছে পাৰ কেজিত 75.40 কিনি আছে তো 1 kg দাম আমাৰ কিমান 75.40 আৰু হাফ কেজিৰ দামটো কেনেকৈ উলিয়াম 1 kg দামটো 2 হৰণ কৰি দিম কিমান আছে 75.40 তাক আমি 2 যেতিয়া হৰণ কৰি দিওঁ কি হ'ল আমি 37.70 1.5 kg ম্যাঙ্গো 1 kg দাম তো আমি গম পাই আছো কিমানকে 75.40 তার লগত 1/2 kg দাম তো আমি যোগ কৰি দিব লাগিব কিমান 37.70 যোগ কৰিলে আমি কি পাই গলো 1/2 kg ম্যাঙ্গোর দাম পাই গলো 1/2 kg ম্যাঙ্গোর দাম কিমান হ'ব 113.10 ইমান হৈ গ'ল এইখিনি লাষ্ট এটা আছে কি এন 750 grams অফ গ্ৰেপছ এট ৰুপিজ 120 1 কিলোত 120 টকাকৈ 750 grams কি কৰিছে গ্ৰেপছ কিনিছে মই অলপ আগতে কৈ দিছিলোঁ যে 750 grams আমি দামটো কেনেকৈ উলিয়াম ফাৰ্ষ্ট আমি কি কৰিম 1 kg দামটো আমি 4 হৰণ কৰি দিম যেতিয়া আমি 250 grams দাম পাই যাম তাক যদি 2 মাল্টিপ্লাই কৰোঁ 500 grams দাম পাম আৰু যদি 3 মাল্টিপ্লাই কৰোঁ 750 grams দাম পাম তো ফার্স্ট আমি 120 কি করি 4 হরণ করে দিই 120 মানে 1 কিলোর দাম তা যদি 4 হরণ করে দিই আমি 250 grams দাম পাই যাব তো কি মানে যাব 30 হয়ে যাব 30 হয়ে গেল আমার এটি হয়ে গেল 250 grams দাম 250 grams তোমার 30 30 টাকা তো 750 grams দাম যদি লাগে 3 মাল্টিপ্লাই করে দিন কি মানে যাব 3 × 3 = 90 টাকা হয়ে যাব আমার 750 grams দাম তারপরে 750 grams গ্রেপস ইজ ইকুয়াল টু কিমান হবো দামটো তো এইখিনি বস্তু হারুনে দোকানত গৈ কিনিলে তাৰপিছত কি কৈছে ইফ হি গ্যাব এ নোট অফ 500 টু ফ্রুইট সেলারজনক সি 500 টকীয়া নোট এখন যদি দিলে হি উইল গেট ব্যাক সি কিমান টকা ঘূৰাই পাব সুধি আছে আমাক তো এইটো সবেই জানো আমি এইখিনি পইচা সি 500 টকাখন যেতিয়া দিলে এইখিনি পইচা সি তাৰ
হিসাবত এইখিনি টাকা সি দিব লাগে দোকানীক, সি দিলে 500 টকা। তো এইখিনি ফার্স্ট আমি যোগ করব লাগিব, যোগ করলে যিমান টাকা পাম সেইটো 500ৰ পৰা বিয়োগ কৰি দিলে আমি সি কিমান টাকা ঘূৰাই পাব সেইটো গম পাই যাম। এইটো যোগ করলে আপোনালোকে যোগ কৰি যাব, এইটো যোগ করলে টোটেল খরচ, টোটেল এক্সপেন্ডিচার কিমান হব, এইটো 449.449.70 হব। এইটো মই আগতে এড কৰি লৈছোঁ, যোগ কৰি চাব এতিয়া সি কিমান টকা ঘূৰাই পাব। সি দোকানী কিছিল কিমান টকা, 500 টকা। তো 500ৰ পৰা এইটো যদি আমি মাইনাছ কৰি দিওঁ 449.70 কিমান পাই যাম, এইটো 30 0 আৰু এইটো 5, তো কিমান হ'ল 50.30, মানে 50 টকা 30 পইচা সি ঘূৰাই পাব। মানে অপশ্যন নাম্বাৰ আছিল আমাৰ 4। ঠিক আছে, ঠিক আছে, এইখিনি আছিল আমাৰ, সেইটো কুৱেশ্যন ল'লোঁ। তো বুজি পাইছে বুলি আশা কৰিছোঁ, আৰু যদি কিবা বুজি নাপায় কমেণ্ট বক্সত জনাব মোক। নেক্সট আমি শিকিম এইটো, ইয়াৰ পৰা যদি আমাক 850 গ্ৰাম যদি আমাক দিলে হয়, এইটো 850 গ্ৰাম যদি গ্ৰেপছৰ দাম উলিয়াব দিলে হয় তেতিয়া কেনেকৈ উলিয়াব লাগিব সেইটো আমি নেক্সট ক্লাছত শিকি আছোঁ। আজিলৈ এইখিনি একদম সহজ আছিল, গতিকে ধন্যবাদ।